মামালিনি ধমেন্দ্র বৰহিচানে প্ৰবন্ধ বৰহিচানে প্ৰবন্ধ আজিকালি নবহাতৰ য'তে ত'তে সম্বন্ধ হেমা মালিনী ধমেন্দ্ৰ বৰহিচানে প্ৰবন্ধ আজিকালি নবহাতৰ য'তে ত'তে সম্বন্ধ কোনফালে জানে বাফালে জানে কোনফালে জমই ক তয়ু যদি করলিলি মায় ভাবি নে পাঙ্ক তয়ু যদি করলিলি মায় ভাবি নে পাঙ্ক জনী ঐ জান যোৱা বছৰে পলাই গল কলেজৰ জনী ঐ জান দুটি ল'ৰাৰ মাখল স্কুলৰ জনী ঐ জান যোৱা বছৰে পলাই গল কলেজৰ জনী ঐ জান দুটি ল'ৰাৰ মাখল কোনফালে জানে বাফালে জানে কোনফালে জমই ক তয়ো যদি কৰলিলি মায়ে ভাবি নেপাংক তয়ু যদি করলিলি মায় ভাবি নে পাঙ্ক বিহুৰে তলিতে ৰূপজ্যোতি ৰূপা ৰূপজ্যোতি ৰূপা ৰেখা দীপা ৰেখা মণি তোমাৰ নাম বিহুৰে তলিতে ৰূপজ্যোতি ৰূপা ৰেখা মণি তোমাৰ নাম নচোৱালে হহুৱা হহুৱাই হহুৱাই তোমাকে ফুচুলাই আজি নো মই লৈ যে ঘৰলৈ মই লৈ যে যাম হেমা মালিনী ধমেন্দ্ৰ বৰহিচানে প্ৰবন্ধ আজিকালি নবহাতৰ য'তে ত'তে সম্বন্ধ কোনফালে জানে বাফালে জানে কোনফালে জমই ক তয়ো যদি কৰলিলি মাই ভাবি নে পাঙ্ক তয়ো যদি কৰলিলি মাই ভাবি নে পাঙ্ক তয়ো যদি কৰলিলি মাই ভাবি নে পাঙ্ক তয়ো যদি কৰলিলি মাই ভাবি নে পাঙ্ক